Redmi Note 8 Pro launch hol ভাৰতত আজি আমি আলোচনা কৰিম ইয়াত কি পজিটিভ আৰু নেগেটিভ পইণ্টছ আছে যাৰ বাবে আপুনি ইয়াক কিনিব পাৰিব নে নোৱাৰে নমস্কাৰ গাইজ মই চিত্ৰাজ আপোনাক পুনশ্চৰণ কৰিছো টেক অসমীয়ালৈ পোন প্ৰথমতে আমি আৰম্ভ কৰিছো ইয়াৰ পজিটিভ পইণ্টৰ পৰা যত আপুনি প্ৰথম পজিটিভ পইণ্ট পাই আছে ইয়াৰ ডিসপ্লেখন ইয়াত আছে এখন 6.53 ইঞ্চৰ IPS LCD ড্ৰপ নচ ডিসপ্লে যত আপুনি পাই আছে HDR সাপোৰ্ট ইয়াত আপুনি ইউটিউবত HDR কোৱালিটি ভিডিও চাব পাৰিব লগতে HDR ত গেমিংও কৰিব পাৰিব ইয়াত আছে স্ক্ৰিন টু বডি ৰেশিও 91.7% ইয়াৰ দ্বিতীয় পজিটিভ পইণ্টটো হৈছে ইয়াৰ বিল্ড যত আপুনি পাই আছে গ্লাছ বেক আৰু ইয়াত আপুনি দেখাব গৰিলা গ্লাছ 5 ৰ প্ৰটেকচন ফ্ৰন্ট এণ্ড বেক দুয়ো পিনে তৃতীয়তে ইয়াত আছে লেটেষ্ট গেমিং প্ৰসেসৰ MediaTekৰ Helio G93 Mali G76 GPU লগত আপুনি এই প্ৰসেসৰটো দেখাব ইয়াত আপুনি Antutu বেঞ্চমাৰ্কিং স্কোৰ দেখাব 2,40,000 ৰ আশে-পাশে যেটো 15,000 টকা ৰেঞ্জৰ দা বেষ্ট প্ৰসেসৰ বুলি ক'ব পাৰি 4 নম্বৰত আপুনি ইয়াত দেখাব ক্যামেৰা ডিপাৰ্টমেন্ট হয় ক্যামেৰা ডিপাৰ্টমেন্টত Redmi Note 8 দিয়া হৈছে কোৱাড ক্যামেৰা সেটআপ বেকত যত আপুনি পাইছে 64 মেগাপিক্সেলৰ Samsungৰ GW1 সেন্সৰ লগতে আপুনি পাইছে 8 মেগাপিক্সেলৰ আল্ট্ৰা ওয়াইড এংগল লেন্স আৰু 2 মেগাপিক্সেলৰ ম্যাক্ৰো লেন্স এখন 2 মেগাপিক্সেলৰ ডেপথ সেন্সৰ এটা লগতে আপুনি ফ্ৰন্টত পাব 20 মেগাপিক্সেলৰ ফ্ৰন্ট ক্যামেৰা আৰু দুয়োফালে আপুনি পাব EISৰ সাপোৰ্ট 5 নম্বৰত আপুনি ইয়াত দেখাব 4500 mAh এটা ডাঙৰ বেটাৰী বেকআপ যত আপুনি পাই আছে 18 ওয়াটৰ ফাষ্ট চাৰ্জিংৰ সাপোৰ্ট আৰু বক্সতে আপুনি পাই যাব 18 ওয়াটৰ এই ফাষ্ট চাৰ্জাৰডাল 6 নম্বৰতে প্ৰথমবাৰৰ বাবে Redmi Note series আপুনি দেখাব ট্ৰিপল সিম স্লট যত আপুনি দুখন নেনো সিমৰ লগতে লগাব পাৰিব এখন মাইক্ৰো SD কাৰ্ড ইয়াত দিয়া হৈছে হাই কোৱালিটি স্পিকাৰ যেটো আগতকৈ ভালেখিনি ইমপ্ৰুভ কৰা দেখা গৈছে ইয়াত সাউন্ড লেভেল আৰু কোৱালিটি লগতে আপুনি ইয়াত দেখাব অটো ক্লিনিং টেকনলজি যিয়ে আপোনাৰ স্পিকাৰত কোনো ধৰণৰ ধুলিবালা জমা হৈ থাকিবলৈ নিদিয়ে নম্বৰ 7 ইয়াত আছে আয়াৰ ব্লাষ্টাৰ যাৰ দ্বাৰা আপুনি কন্ট্ৰোল কৰিব পাৰিব টিভি AC সেট টপ বক্স আদি ৰিমোটৰ দৰে যেটো অন্য ফোনত দেখা নাযায় আৰু ইয়াত দিয়া হৈছে LED নটিফিকেশন লাইট 8 নম্বৰ পইণ্টটো হৈছে এই প্ৰাইস ৰেঞ্জত আপুনি পাইছে লিকুইড কুলিং সিস্টেম যেটো অন্য কোনো ব্ৰ্যান্ডে এতিয়ালৈ দিয়া নাই আমাক এই প্ৰাইস ৰেঞ্জত ইয়াৰ 9 নম্বৰ পজিটিভ পইণ্টটো হৈছে ইয়াত আছে গুগল এসিস্টেন্টৰ লগতে Amazon Alexa সাপোৰ্ট হয় Redmi Note 8 Pro 15000 টকা ৰেঞ্জত আপুনি দেখাব Amazon Alexa সাপোৰ্ট লগতে আপুনি ইয়াত দেখাব P2i কোটিং ইমানবৰ পজিটিভ পইণ্টৰ বিপৰীতে আপুনি ইয়াত দেখাব দুটা নেগেটিভ পইণ্ট যেটো হৈছে প্ৰথমতে ইয়াৰ ডিসপ্লে বৰ্তমান সময়ত ট্ৰেন্ড চলি আছে AMOLED ডিসপ্লে যেটো Redmi প্ৰভাইড কৰা নাই Redmi Note 8 ৰ লগত কিন্তু ইয়াৰ প্ৰাইস আৰু ভেৰিয়েন্ট হিচাপে এইটো মানি লব পাৰি ইয়াৰ দ্বিতীয় নেগেটিভ পইণ্ট হৈছে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট ইয়াত দিয়া হোৱা ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ লেটেষ্ট টেকনলজি হিচাপে ইয়াত আছে আগৰ দৰে ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ এই দুটা নেগেটিভ পইণ্টৰ বাদে অন্য কোনো নেগেটিভ পইণ্ট দেখা নাই এই ফোনটোত 15000 টকাৰ প্ৰাইস সেগমেন্টত বহুত ভাল স্পেক অফাৰ কৰিছে Redmi আমালৈ আৰু ইয়াৰ পজিটিভ পইণ্ট হিচাপে 15000 টকাত 6GB + 64GB ষ্টৰেজৰ বাবে ই ওৱান অফ দা বেষ্ট স্মাৰ্টফোন বুলি মই ভাবো আজিৰ ভিডিওটো ইমানতে সমাপ্ত কৰিছো মই চিত্ৰাজ আপোনালোকৰ পৰা বিদায় মাগিছো জয় অসম